মানে ক্ষমতাৰ গাদীত খামুচি থাকি ক্ষমতা লিপছো যিটো মন, সেই মনটো যে জাহিৰ কৰি আছে সেই কথাটো প্ৰমাণিত হৈ গৈছে। আৰু আমি অসম আন্দোলনৰ মাজৰ পৰা যোৱা যিসকল ছাত্ৰ নেতাই গাদীত আছে, মুখ্যমন্ত্ৰীৰ দায়িত্বত আছে, এইটো আমি ক'ব অভিহিত কৰিব খুজিছোঁ যে এইটো এটা জাতীয় লজ্জালৈ পৰিণত হৈছে আৰু আমাৰ কাৰণে, অসমৰ জনগণৰ কাৰণে এইটো জাতীয় দুৰ্ভাগ্য হিচাপে পৰিগণিত হ'ব অনাগত দিনত। গতিকে অসমৰ ৰাইজক বিপথে পৰিচালিত নকৰিব, অসমৰ জনগণক মূৰ্খ বনাব নিবিচাৰিব। আৰু IMDT যেতিয়া তেওঁ দিছিল, IMDTৰ বিৰুদ্ধে সুপ্ৰিম কোৰ্টত তেওঁ কেছ কৰিছিল, গতিকে সেই সময়ৰ চিন্তা, শ্বহীদসকলৰ ত্যাগ, জীৱনৰ সৰ্বোচ্চ ত্যাগৰ কথা মনত ৰাখক আৰু নিজৰ বিবেকক এবাৰ সোধক যে তেওঁ IMDT বাতিল কৰিবৰ কাৰণে কিয় তেওঁ উচ্চতম ন্যায়ালয়ক কিয় তেওঁ আবেদন কৰিছিল, আৰু অসমৰ ইতিহাস, ভাৰতবৰ্ষৰ ইতিহাস বিকৃত কৰিবৰ কাৰণে প্ৰচেষ্টা হাতত নল'ব। এইটো কথা স্পষ্ট। গান্ধী, নেহেৰু আৰু পেটেলৰ কথা কৈ তেওঁ যি বুৰঞ্জীৰ কথা কয়, তাৰ লগতে এটা বুৰঞ্জী বিকৃত কৰি অসমৰ সেই সময়ত অসমৰ মুখ্যমন্ত্ৰী গোপীনাথ বৰদলৈয়ে বিদেশী, অবৈধ বিদেশীক ইয়াত সংস্থাপিত কৰাৰ বিৰুদ্ধে গৰজি যে উঠিছিল, সেই ইতিহাস নাইকিয়া কৰি তেওঁ এটা অসমৰ জনগণক আভুৱা ভাৰিব খুজিছে, অসমৰ জনগণক বিপথে পৰিচালিত কৰিব খুজিছে। গতিকে আমি ক'ব খুজিছোঁ যে সঁচাকৈ যদি তেওঁৰ খিলঞ্জীয়াৰ তেওঁৰ ৰক্ত তেওঁৰ শৰীৰত শিহৰিত হৈ আছে, তেওঁ যদি সঁচাকৈ ভূমিপুত্ৰ হয়, অসম আইৰ মাতৃৰ প্ৰতি তেওঁ যদি সঁচাকৈ দায়বদ্ধতা আছে, তেতিয়াহ'লে ভাষা, সাহিত্য, সংস্কৃতি সুৰক্ষিত কৰিবৰ কাৰণে ব্যৱস্থা। নিৰ্বাচনৰ আগত কৈছিল যে খিলঞ্জীয়া মানুহৰ স্বাৰ্থ ৰক্ষা কৰিম, নিৰ্বাচনৰ আগত কৈছিল যে অসম চুক্তিক আখৰে আখৰে ৰূপায়ণ কৰিম, দ্বিতীয় খাৰে আখৰে ৰণ বুলি কৈছিল। কিন্তু অবৈধ বাংলাদেশীক ৰখা বিষয়টো কেতিয়াও দ্বিতীয় খাৰে আখৰে ৰণ নাছিল। অবৈধ বাংলাদেশীক ৰক্ষণাবেক্ষণ দিয়াটো কেতিয়াও খিলঞ্জীয়া মানুহৰ স্বাৰ্থ ৰক্ষাৰ কথা নাছিল। আৰু যেতিয়া ৰাইজক প্ৰতিশ্ৰুতি দিয়া হৈছিল যে অসম চুক্তিক আখৰে আখৰে ৰূপায়ণ কৰিম, খিলঞ্জীয়া মানুহৰ স্বাৰ্থ ৰক্ষা কৰিম, দ্বিতীয় শৰাই আঘাতৰ ৰণ, তাৰ বাবেহে ৰাইজে হিল্লল ভাঙি ভোট দিছিল। 85% মানুহে হিল্লল ভাঙি ভোট দিয়াৰ কাৰণ সেইটো আছিল। আৰু সেইকাৰণে ৰাইজে সন্মানীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু ৰাজ্য চৰকাৰখনৰ হাতত শাসন দিছিল, দায়িত্ব দিছিল। কিন্তু আজি গোটেই অসমৰ ৰাইজে, অসমৰ খিলঞ্জীয়া মানুহৰ ৰাইজে মনত প্ৰচণ্ড আঘাত পাইছে, দুখ পাইছে, খং উঠিছে, ক্ষোভ উঠিছে, প্ৰতিবাদলৈ ৰূপান্তৰ হৈছে। কাৰণ যে যি কাৰণে আমি ভোট দিছিলোঁ সেই বিষয়বোৰ দেখোন ফলাফললৈ ৰূপান্তৰ হোৱা নাই, বৰঞ্চ দেখোন ওলোটা হৈছে।